দ্বাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথমটো পাঠ দ্য লাষ্ট লেছন শীৰ্ষক কাহিনীটো 1870 চনত ফ্ৰেংকো প্ৰুছিয়ান যুদ্ধৰ পটভূমিত ৰচনা কৰা হৈছে। বিছমাৰ্কৰ নেতৃত্বাধীন ফ্ৰান্স প্ৰুছিয়াৰ দ্বাৰা পৰাস্ত হৈছিল। নমস্কাৰ, মই দিগন্ত। আজি মই এই ভিডিঅ'টোত দ্য লাষ্ট লেছন শীৰ্ষক পাঠটিৰ পৰা পৰীক্ষাৰ বাবে দৰকাৰী দীঘলীয়া প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম। প্ৰতিটো প্ৰশ্নৰ উত্তৰত 5 নম্বৰকৈ থাকিব। ইয়াৰ আগতে এই পাঠটিৰ সাৰাংশ, শাৰী অনুসাৰে ব্যাখ্যা আৰু চমু প্ৰশ্নোত্তৰ আলোচনা কৰি ভিডিঅ' বনাইছোঁ। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। ব'লা এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। Question number 1. What was the order from Berlin? How did the order affect the people of Alsace, particularly M Hamel and his students? প্ৰশ্নটো হ'ল, বাৰ্লিনৰ পৰা কি আদেশ জাৰি কৰা হৈছিল? এই আদেশটোৱে আলছেছ গাঁৱৰ লোকসকলক, বিশেষকৈ এম হেমেল আৰু তেওঁৰ শিক্ষাৰ্থীসকলক কেনেদৰে প্ৰভাৱিত কৰিছিল? আনচাৰটো হ'ব, Berlin had ordered that in the schools of Alsace and Lorraine, German would be taught in lieu of French. The new master would be joining the school from the next day onwards. The order was an attempt to suppress the French people, and so the people started growing sorrow and anger in their minds. The order brought a sad moment for the school as well as for the villagers, as they had to depart M Hamel. M Hamel was overwhelmed with a sense of sadness on the last day, and he grew patriotism. And so were the students. The students understood their love for their mother tongue and repented of not learning it wholeheartedly. But the time was over, and the school was too, with no scope for them to learn their own language any further. এবাৰ মই উত্তৰটো অসমীয়াতে বুজাই দিম, তেতিয়া তোমালোকৰ ভালদৰে বুজাত সহজ হ'ব। উত্তৰটো হ'ল, বাৰ্লিনৰ পৰা আদেশ জাৰি কৰা হৈছিল যে আলছেছ আৰু লৰেইনৰ বিদ্যালয়সমূহত জাৰ্মান ভাষাত পাঠদান কৰাটো বাধ্যতামূলক হ'ব। নতুন শিক্ষকজনে পিছদিনাখনৰ পৰা বিদ্যালয়ত যোগদান কৰিব। এই আদেশটো ফৰাচী লোকসকলক দমন কৰাৰ এটা প্ৰয়াস আছিল, আৰু সেয়েহে আলছেছ গাঁৱৰ বাসিন্দাসকলৰ মনত দুখ, অনুশোচনা আৰু খং বাঢ়িবলৈ আৰম্ভ কৰিছিল। আদেশটোৱে শিক্ষাৰ্থীসকলৰ লগতে সমগ্ৰ গাঁওবাসীৰ বাবে এক দুখৰ মুহূৰ্ত কঢ়িয়াই আনিছিল, কিয়নো 40 বছৰ নিষ্ঠাৰে শিক্ষকতা কৰা এম হেমেলে সেই ঠাই এৰি গুচি যাব। এম হেমেলে অন্তিম দিনটোত এক দুখৰ ভাৱনাৰে অভিভূত হোৱাৰ লগতে তেওঁৰ দেশপ্ৰেম বৃদ্ধি হৈছিল। শিক্ষাৰ্থীসকলে তেওঁলোকৰ মাতৃভাষাৰ প্ৰতি থকা প্ৰেম বুজি পাইছিল আৰু ইয়াক সম্পূৰ্ণ হৃদয়েৰে শিকিব নোৱাৰাৰ বাবে অনুতপ্ত হৈছিল। কিন্তু যেতিয়ালৈকে তেওঁলোকে উপলব্ধি কৰিছিল, তেতিয়ালৈকে বহুত দেৰি হৈছিল, কাৰণ তেওঁলোকৰ নিজৰ ভাষাটো আৰু শিকাৰ কোনো সুযোগ নাছিল। Question number 2. Describe the unusual things that Franz noticed on the day of the last lesson. প্ৰশ্নটো হ'ল, শেষ পাঠৰ দিনা ফ্ৰান্সে লক্ষ্য কৰা অস্বাভাৱিক বস্তুবোৰ বৰ্ণনা কৰা। আনচাৰটো হ'ব, The first unusual things noticed by Franz was the silence around the school. Franz had depended on the usual commotion and noisy scene in order to enter the classroom without being seen. Then it was gentleness of his teacher that surprised him. As he took his seat, he noticed M Hamel's special rest, which he kept reserved for occasions like school inspection or prize distribution days. But the most unexpected sight was the presence of some village elders in the classroom. The former mayor, former postmaster, and others occupied the last benches which had earlier remained vacant. উত্তৰটো হ'ল, ফ্ৰান্সে লক্ষ্য কৰা প্ৰথম অস্বাভাৱিক বস্তুটো হ'ল বিদ্যালয়খনৰ চাৰিওফালে বিৰাজমান নীৰৱতা। ফ্ৰান্সে শ্ৰেণীকোঠাত প্ৰৱেশ কৰিবলৈ সাধাৰণ হুলস্থুল আৰু কোলাহল পৰিৱেশৰ আকাংক্ষা কৰিছিল, কিন্তু সকলো নীৰৱ নিস্তব্ধ আছিল। আৰু শিক্ষক এম হেমেলৰ নম্ৰ আচৰণে তাক বৰকৈ আচৰিত কৰিছিল। সি আসনত বহাৰ লগে লগে এম হেমেলৰ বিশেষ পোচাকযোৰ লক্ষ্য কৰিলে, যিটো তেওঁ বিদ্যালয় পৰিদৰ্শন বা পুৰস্কাৰ বিতৰণৰ দৰে বিশেষ অনুষ্ঠানত পৰিধান কৰিছিল। কিন্তু আটাইতকৈ অপ্ৰত্যাশিত দৃশ্যটো আছিল শ্ৰেণীকোঠাত পিছফালে গাঁৱৰ জ্যেষ্ঠ লোকসকলে শিশুৰ দৰে বহি আছিল। প্ৰাক্তন মেয়ৰ, প্ৰাক্তন পোষ্টমাষ্টাৰ আৰু অন্যান্যসকলে অন্তিম বেঞ্চখন দখল কৰিছিল, যি আগতে খালী আছিল। Question number 3. Give a detailed account of the scene in the classroom on the day of the last lesson. শেষ পাঠৰ দিনা শ্ৰেণীকোঠাৰ দৃশ্যটোৰ বিতং বিৱৰণ দিয়া। আনচাৰটো হ'ব, On the day of the last lesson, the school was silent, as it was on a Sunday morning, as an order from Berlin had swept away the happy days from the people of Alsace and Lorraine. Berlin had ordered that in the schools of Alsace and Lorraine, German would be taught in lieu of French. M Hamel was silent and sad on that day, as he had to depart from his own school, which he built with utmost emotional attachment.
To pay their tribute, the villagers occupied the last benches of the classroom. M Hamel was wearing his fine dress and a silky hat. Hausa read out a primer to bestow respect upon M Hamel. M Hamel wanted to teach everything he knew. He made introspection and criticized everyone for not learning their mother tongue. When the clock struck 12, M Hamel asked everyone to leave by waving his hand and wrote on the blackboard, "Fibela France." উত্তৰটো হ'ল শেষ পাঠৰ দিনা বিদ্যালয়খনৰ পৰিৱেশটো দেওবাৰৰ ৰাতিপুৱাৰ দৰে নীৰৱ নিস্তব্ধ হৈ আছিল। বাৰ্লিনৰ পৰা জাৰি হোৱা এটা আদেশে আলছেছ আৰু লৰেনৰ বাসিন্দাসকলৰ পৰা সুখৰ দিনবোৰ কাঢ়ি লৈ গৈছিল। বাৰ্লিনৰ পৰা আদেশ আহিছিল যে আলছেছ আৰু লৰেনৰ বিদ্যালয়সমূহত ফৰাচী ভাষাৰ সলনি জাৰ্মান ভাষা শিকোৱা হ'ব। এম হামেলে সেইদিনা নীৰৱ আৰু দুখী আছিল, কিয়নো তেওঁ নিজৰ বিদ্যালয় আৰু সেই ঠাইৰ পৰা প্ৰস্থান কৰিব লগা হৈছিল, যিটো তেওঁ অতি আৱেগিক আসক্তিৰে নিৰ্মাণ কৰিছিল। সেই দিনটোক স্মৰণীয় কৰিবলৈ এম হামেলে তেওঁৰ সুন্দৰ পোচাকযোৰ পৰিধান কৰিছিল আৰু তেওঁক কৃতজ্ঞতা জনাবলৈ গাঁৱৰ জ্যেষ্ঠ লোকসকলে শ্ৰেণীকোঠাত উপস্থিত আছিল। বৃদ্ধ হাউচাৰজনে আৱেগিকভাৱে এখন আদিবাদ পঢ়ি আছিল। এম হামেলে জনা সকলোবোৰ জ্ঞান শিক্ষাৰ্থীসকলক শিকাব বিচাৰিছিল আৰু এবাৰতে তেওঁলোকৰ মগজুত সকলোবোৰ সোমাই দিব বিচাৰিছিল। তেওঁ আত্মনিৰীক্ষণ কৰিছিল, মাতৃভাষা শিকাত ব্যৰ্থ হোৱা আৰু গুৰুত্ব নিদিয়াসকলক সমালোচনা কৰিছিল। যেতিয়া ঘড়ীটোত 12টা বাজিছিল, এম হামেলে ব্লেকবোৰ্ডত "ফিভেলা ফ্ৰান্স" লিখি ভংগীমাৰে বিদ্যালয় বৰ্খাস্ত কৰা বুলি ইংগিত দিছিল। Question number 4. Draw a character sketch of M Hamel as it is known in the last lesson. আন এটা প্ৰশ্ন চোৱা, What impression do you form of M Hamel on the basis of your study of the story The Last Lesson? প্ৰশ্নটো হ'ল দ্য লাষ্ট লেছন পাঠটিত অংকন কৰা ধৰণে এম হামেলৰ চৰিত্ৰৰ বৰ্ণনা দিয়া। আনচাৰটো হ'ব M Hamel was a true Frenchman. Teaching at AHSEC for 40 years, he had become a part of its people. He was an honest teacher. He did not blame his students alone for poor learning. He also held himself responsible for the same. He was very patriotic, as he had appealed to his countrymen to hold fast to their mother tongue, to be free from the Prussian. He urged on his countrymen to guard it and never forget it. He was deeply attached to the school and all his students. However, he was very brave and strong. He was really regretful for not making sincere efforts to teach French to his countrymen. At the end, he became so emotional that he could not speak. উত্তৰটো হ'ল এম হামেল এজন প্ৰকৃত ফৰাচী ব্যক্তি আছিল। 40 বছৰ ধৰি আলছেছত অধ্যাপনা কৰি তেওঁ ইয়াৰ লোকসকলৰ অংশ হৈ পৰিছিল। তেওঁ এজন সৎ শিক্ষক আছিল। তেওঁ দুৰ্বল শিক্ষাৰ বাবে তেওঁৰ শিক্ষাৰ্থীসকলক অকলে দোষাৰোপ কৰা নাছিল। তেওঁ সিহঁতৰ অভিভাৱকসকলৰ লগতে ইয়াৰ বাবে নিজকো দায়ী কৰিছিল। তেওঁ দেশপ্ৰেমী আছিল, কিয়নো তেওঁ দেশবাসীক প্ৰুছিয়ানসকলৰ পৰা স্বাধীন হ'বলৈ তেওঁলোকৰ মাতৃভাষাক দৃঢ়তাৰে সংৰক্ষণ কৰি ৰাখিবলৈ আহ্বান জনাইছিল। তেওঁ বিদ্যালয় আৰু তেওঁৰ সকলো শিক্ষাৰ্থীসকলৰ সৈতে গভীৰভাৱে জড়িত আছিল। তেওঁ ঠাইখন এৰিব লগা হোৱাত ভাগি পৰিছিল। অৱশ্যে তেওঁ অতি সাহসী আৰু শক্তিশালী আছিল। দেশবাসীক ফৰাচী শিকোৱাৰ বাবে আন্তৰিক প্ৰচেষ্টা নকৰাৰ বাবে তেওঁ সঁচাকৈয়ে দুখিত আছিল। অৱশেষত তেওঁ ইমান আৱেগিক হৈ পৰিছিল যে তেওঁ কথা ক'ব নোৱাৰিলে। Question number 5. How does M Hamel make the people realize how they, the students, and he have been responsible for not learning their language well? প্ৰশ্নটো হ'ল এম হামেলে কেনেকৈ লোকসকলক উপলব্ধি কৰায় যে তেওঁলোক শিক্ষাৰ্থীসকল আৰু তেওঁ কেনেকৈ তেওঁলোকৰ মাতৃভাষা ভালদৰে শিকিব নোৱাৰাৰ বাবে দায়বদ্ধ। আনচাৰটো হ'ল এম হামেল মেড দ্য পিপল ৰিয়েলাইজ হাউ দে, দ্য ষ্টুডেণ্টছ, and he had been responsible for not learning their language well by blaming everyone. He did not blame his students alone for poor learning. He also held himself responsible for the same. M Hamel blamed the inhabitants of Alsace and Lorraine for their lack of interest to learning French language. They preferred going to fields, mills, etc. to earn money rather than attending their school. He even confessed for not teaching French language seriously, as he gave holidays to his students when he wanted to enjoy leisure activities such as fishing and gardening. উত্তৰটো হ'ল নিজৰ মাতৃভাষাক ভালদৰে শিকিব নোৱাৰাৰ বাবে এম হামেলে আলছেছৰ লোকসকলক উপলব্ধি কৰাইছিল যে তেওঁলোক শিক্ষাৰ্থীসকল আৰু তেওঁ নিজকে দোষাৰোপ কৰিছিল। তেওঁ দুৰ্বল শিক্ষাৰ বাবে তেওঁৰ শিক্ষাৰ্থীসকলক অকলে দোষাৰোপ কৰা নাছিল, ইয়াৰ বাবে তেওঁ নিজকো দায়ী কৰিছিল। এম হামেলে আলছেছ আৰু লৰেনৰ বাসিন্দাসকলক ফৰাচী ভাষা শিকাৰ প্ৰতি তেওঁলোকৰ অভাৱপূৰ্ণ মনোভাৱৰ বাবে দোষাৰোপ কৰিছিল। অভিভাৱকসকলে তেওঁলোকৰ সন্তানক
বিদ্যালয়লৈ পঠিওৱাৰ সলনি বাগান বা মিললৈ পঠিয়াইছিল যাতে কিছু টকা উপাৰ্জন কৰিব পাৰে। আনকি তেওঁ ফৰাচী ভাষা গুৰুত্ব সহকাৰে শিকোৱা নাই বুলি স্বীকাৰ কৰিছিল, কিয়নো শিক্ষাৰ্থীসকলক পাঠ শিকাৰ সলনি বাগিচাত পানী দিব পঠাইছিল আৰু যেতিয়া তেওঁ মাছ শিকাৰ কৰিবলৈ যাব বিচাৰিছিল তেওঁ শিক্ষাৰ্থীসকলক বিদ্যালয় বন্ধ ঘোষণা কৰিছিল। Question number 6. How different from usual was the atmosphere at school on the day of the last lesson? প্ৰশ্নটো হ'ল শেষ পাঠৰ দিনা বিদ্যালয়ৰ পৰিৱেশ অইন দিনাৰ স্বাভাৱিক পৰিৱেশতকৈ কেনেদৰে বেলেগ আছিল? আনসাৰটো হ'ব the atmosphere at school on the day of the last lesson was quite different from usual. There was a lot of sadness and solemnity due to the order from Berlin that only the German language would be taught in the schools of Alsace and Lorraine. The school was unusually still and quiet, and there was no sound of the opening and closing of desks and lessons being repeated in unison. The French teacher M Hamel was wearing his fine Sunday clothes, which he wore only on special occasions like inspection and prize days. There was also a profound changes in his behavior, and he was more polite than usual. Lastly, the backbenches of the classroom were occupied by the village elders who were attending the class as a mark of respect for their mother tongue. উত্তৰটো হ'ল অন্তিম পাঠৰ দিনা বিদ্যালয়ৰ পৰিৱেশ অইন দিনাৰ স্বাভাৱিক পৰিৱেশতকৈ একেবাৰে বেলেগ আছিল। বাৰ্লিনৰ পৰা অহা আদেশৰ বাবে যথেষ্ট শোক আৰু গাম্ভীৰ্য আছিল। বিদ্যালয়খন অস্বাভাৱিকভাৱে স্থিৰ আৰু শান্ত আছিল। তাত ডেস্ক খোলা আৰু বন্ধ হোৱাৰ শব্দ, পাঠবোৰ একেলগে পুনৰাবৃত্তি কৰাৰ কোনো শব্দ নাছিল। শিক্ষক এম হেমেলে তেওঁৰ সুন্দৰ পোছাকযোৰ পিন্ধি আছিল, যিটো তেওঁ কেৱল পৰিদৰ্শন বা পুৰস্কাৰৰ দিনৰ দৰে বিশেষ অনুষ্ঠানত পিন্ধিছিল। তেওঁৰ আচৰণতো এক গভীৰ পৰিৱৰ্তন হৈছিল। সেইদিনাখন তেওঁ স্বাভাৱিকতকৈ অধিক নম্ৰ আছিল। শ্ৰেণীকোঠাৰ পিছফালৰ বেঞ্চবোৰ যিবোৰ আগতে খালী হৈ আছিল, কিন্তু সেইদিনা গাঁৱৰ জ্যেষ্ঠ লোকসকলে দখল কৰিছিল, যিসকলে তেওঁলোকৰ মাতৃভাষাৰ প্ৰতি সন্মান জনাই শ্ৰেণীকোঠাত উপস্থিত আছিল। Question number 7. How did M Hamel react when Franz failed to recite the rules for the participle? প্ৰশ্নটো হ'ল যেতিয়া ফ্ৰান্সে ক্ৰিয়াপদৰ নিয়মবোৰ আবৃত্তি কৰাত বিফল হৈছিল তেতিয়া এম হেমেলে কেনে প্ৰতিক্ৰিয়া দেখুৱাইছিল? আনসাৰটো হ'ব Franz's name was called to recite the rules for the participle, but he got mixed up on the first word. He was standing there holding on to his desk, his heart beating and not daring to look up. But M Hamel, instead of scolding, told Franz very gently that he must feel bad enough. He said that every day we think that we have plenty of time and we'll learn it tomorrow. But that time did not come. He did not blame Franz alone for his inability to learn. He blamed the people of Alsace, especially the parents who were not anxious enough to have their children learn. They preferred to send them to work on a farm or at the mills so as to have a little more money. M Hamel blamed himself too. He said that quite often he had sent Franz to water his flower instead of learning his lessons, and when he wanted to go fishing, he would just him a holiday. উত্তৰটো হ'ল ক্ৰিয়াপদৰ নিয়মবোৰ আবৃত্তি কৰিবলৈ ফ্ৰান্সৰ নামটো কোৱা হৈছিল। ফ্ৰান্সে এটাও ভুল নোহোৱাকৈ শুদ্ধকৈ আবৃত্তি কৰিব নোৱাৰিলে। প্ৰথম কেইটামান শব্দৰ পিছতে উলটপালট লাগি গৈছিল, তেতিয়া তাৰ বুকুখন ভয়তে কঁপি উঠিছিল। কিন্তু এম হেমেলে খং কৰাৰ পৰিৱৰ্তে অতি নম্ৰভাৱে কৈছিল, মই তোমাক গালি নিদিওঁ ফ্ৰেন্স, তুমি যথেষ্ট দুখ অনুভৱ কৰিছা। চোৱা, এইটো কেনেকুৱা মুহূৰ্ত। প্ৰতিদিনে আমি নিজকে কৈ আহিছোঁ যে আমাৰ ওচৰত যথেষ্ট সময় আছে, এইটো আমি কাইলৈ শিকিম। আৰু চোৱা এতিয়া আমি কি পৰিস্থিতিৰ সন্মুখীন হ'লোঁ। তেওঁ ফ্ৰান্সক শিকিব নোৱাৰাৰ বাবে অকলে দুখ দিয়া নাছিল। তেওঁ আলছেছ গাঁৱৰ বাসিন্দাসকল, বিশেষকৈ অভিভাৱকসকলক দোষাৰোপ কৰিছিল, যিসকলে তেওঁলোকৰ সন্তানক শিক্ষিত কৰি তুলিবলৈ বেছি আগ্ৰহী নাছিল। তেওঁলোকে সিহঁতক বিদ্যালয়ত পঠিওৱাৰ সলনি কোনো এখন বাগিচা বা মিলত গৈ কাম কৰাটো পচন্দ কৰিছিল, যাতে অলপ বেছি টকা উপাৰ্জন হয়। এম হেমেলে নিজকো দায়ী বুলি সমালোচনা কৰিছে, কাৰণ তেওঁ প্ৰায়ে ফ্ৰান্সক পাঠ শিকাৰ সলনি ফুলনিত পানী দিবলৈ পঠাইছিল, আৰু যেতিয়া তেওঁ মাছ ধৰিবলৈ যাবলৈ বিচাৰিছিল তেতিয়া শিক্ষাৰ্থীসকলক বিদ্যালয় বন্ধ দিছিল। আশা কৰিছোঁ তোমালোকে সকলোখিনি ভালদৰে বুজি পালা। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবা। ভিডিঅ'টোৰ পৰা যদি উপকৃত হৈছা লাইক কৰিবা, শ্বেয়াৰ কৰিবা। আগন্তুক ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইবো কৰিবা। এই ভিডিঅ'টো ইমানতে এৰিছোঁ, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।